সামাজিক মাধ্যমত চৰ্চিত বিষয় হৈ পৰিছে এতিয়া যি অভিনেত্ৰীয়ে সমগ্ৰ অসম খলকনিৰ সৃষ্টি কৰিলে ট্ৰেণ্ডিঙৰ নামত আৰু এই ট্ৰেণ্ডিঙৰ নামত বহুতো অভিনেতা অভিনেত্ৰীক সাঙুৰি পেলাইছিলে আৰু সেই অভিনেতা অভিনেত্ৰীসকলৰ ভিতৰত বহুতৰে মন্তব্য বহুতৰে বেলেগ বেলেগ ধৰণৰ মন্তব্য আহিলে আৰু যিবোৰ নিৰ্দোষী অভিনেতা অভিনেত্ৰী বা গায়কৰ পৰা ধৰি সকলোলৈকে সকলোৰে মন্তব্য আপোনালোকে নিশ্চয় শুনা পাইছে মনটো মণিয়েও ফেচবুকত দিছে যে তেওঁ নিৰ্দোষী বুলি কাৰণ তেওঁ এইবোৰৰ লগত জড়িত নাইকিয়া আৰু তেনেকুৱা ধৰণৰ লগত দীক্ষু শৰ্মাকো ফচোৱা হৈছিলে বুলি দীক্ষুৱে মন্তব্য দাঙি ধৰিছে কাৰণ চুমি বৰা আৰু তাৰ্কিক গৈ পেলাই দীক্ষুৰ ঘৰত যেতিয়া আশ্ৰয় লৈছিলে সেই সময়কণত দীক্ষুৱে তেওঁলোকক আৰক্ষী প্ৰশাসনৰ ওচৰত চাইণ্ডাৰ কৰিবলৈ কৈছিলে তথাপিও তেওঁলোকে চাইণ্ডাৰ কৰিবলৈ নাহিলে তথাপিও তেওঁলোক তাৰ পৰা ক'ৰবালৈ ভাগি গ'ল বা ক'ৰবালৈ পলাই গ'ল তেওঁলোক তাত যিমানখিনি সময় আছিল সেই সময়খিনিত দীক্ষুৱে তেওঁলোকক বাৰে বাৰে কৈছিলে ফোন অহা দেখি বাৰে বাৰে কৈছিলে যে তোমালোকে গৈ পেলাই চাৰিণ্ডাৰ কৰা তেওঁলোকে সেইটো কাম কেতিয়াও নকৰিলে তাৰপিছত আৰক্ষী প্ৰশাসন গৈ পেলাই দীক্ষুৰ ঘৰত তালাচী চলালে আৰু যিহেতু দীক্ষুৰ শৰ্মাৰ ঘৈণীয়েকে ইমানেই কান্দো কান্দি কান্দি ভাগি পৰিছে যে তেওঁলোকৰ কোনো তাত টেণ্ডিঙৰ নামত কোনো টকা ঘটোৱা নাই তেওঁলোকে এইবোৰত সোমোৱাই নাই তেওঁলোকে যি কৰিছে নিজেই কৰিছে আজি অতদিন তেওঁলোকে গান গাই যিখিনি টকা ঘটিছে যিখিনি বেংকৰ পৰা লোন ল'ব লাগে লোন লৈ কৰিছে কিন্তু তেওঁলোকে এই চুমিৰ জালত ফচা নাই বুলি কৈছে আৰু তেওঁলোকে যিমান পাৰে সিমান সহায় কৰিম বুলি কৈছে আৰক্ষী প্ৰশাসনক আৰু এতিয়া দীক্ষু শৰ্মাই এটা মন্তব্য দাঙি ধৰিছে যিটো মন্তব্য দীক্ষু শৰ্মা যে নিৰ্দোষী প্ৰমাণিত কৰিবলৈ গৈ এটা মন্তব্য দাঙি ধৰিছে মই ভাবিলোঁ আপোনালোকক তাকে তাৰো অকণমান শুনাই দিওঁ কাৰণ দীক্ষু শৰ্মাই নিজেই কৈছে যে মই আপোনালোকৰ মৰম চেনেহ পাব বিচাৰোঁ মই আপোনালোকৰ মৰম চেনেহ আগত যেনেকৈ দি আছিলে মোক তেনেকৈয়ে দিব কাৰণ মই এইবোৰত একেবাৰে জড়িত হৈ থকা নাই মই সম্পূৰ্ণ নিৰ্দোষী আৰু সেই দীক্ষু শৰ্মাইনো কি কি কথা কৈছিলে কেনেকৈ তেওঁ কথাখিনি জনাইছিলে আপোনালোকক তাৰে মই ভিডিঅ'টো অকণমান লৈ আহিলোঁ আৰু ব'লক তেনেহ'লে ভিডিঅ'টো সম্পূৰ্ণ কৰি শেষলৈকে চাব আৰু ভিডিঅ'টো যদি চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু দীক্ষু শৰ্মা মানসিকভাৱে পৰিছে দীক্ষু শৰ্মা যেনেকৈ মানসিকভাৱে ভাগি পৰিছে আপোনালোকক ভাবিলোঁ তেওঁনো মুখৰ বক্তব্য কি কি আছিলে তেওঁনো কি কেনেকৈ কি কৈছিলে সকলোখিনি কথা আপোনালোকক অকণ শুনাওঁ বুলি ভাবিলোঁ আৰু সেয়েহে আপোনালোকৰ মাজলৈ মই ভিডিঅ'টো লৈ আহিলোঁ আৰু দীক্ষু শৰ্মাৰ ঘৰত যেতিয়া চুমি আৰু তাৰ্কিকে আশ্ৰয় লৈছিলে সেই সময়ত তেওঁলোকে ভবা নাছিলে যে এনেকুৱা এটা ডাঙৰ ৰহস্যৰ মাজলৈ তেওঁলোক সোমাই যাব লাগিব আৰু এনেকুৱা এটা ডাঙৰ খেল হ'ব বুলি ভবাও নাছিলে তেওঁলোকৰ ঘৰৰ পৰা যেতিয়া পঠিয়াইছিলে তেওঁলোক ওলাই অহা নাছিলে আৰু তেওঁলোক ওলাই নহাৰ পিছত তেওঁলোকে অকণ খঙেৰে কলত ওলাই আহিলে আৰু এতিয়া বৰ্তমান দীক্ষু শৰ্মা মানসিকভাৱে বহুত ভাগি পৰিছে আৰু মানসিকভাৱে ভাবি ভাগি পৰা কাৰণটোৱেই হৈছে চুমি আৰু তাৰ্কিক আৰু চুমি তাৰ্কিকক লৈয়ে তেওঁলোকে এতিয়া কেনেকুৱা ধৰণৰ মন্তব্য আগবঢ়াইছে আৰু আপোনালোকলৈ লৈ আহিছোঁ মন্তব্যটো আৰু বলক তেনেহ'লে যোৱা কিছুদিন ধৰি সামাজিক মাধ্যমতে হওক বা সংবাদ মাধ্যমতে হওক মোৰ বিষয়ে যিখিনি কথা ওাই আছে এই কথাখিনিৰ কাৰণে একচুৱেলি মানসিকভাৱে বহুত কষ্ট পাইছোঁ আৰু আচলতে দুৰ্বল হৈ গৈছোঁ মই ৰাইজলৈ বিনম্ৰভাৱে এইটোৱেই অনুৰোধ কৰিব খুজিছোঁ যে যোৱা বিছটা বছৰে যেনেকৈ আপোনালোকে মোক মৰম আৰু বিশ্বাস কৰিছে সেই বিশ্বাস আৰু মৰমখিনি যাতে মোৰ ওপৰত আপোনালোকে সদায় ৰাখে কিয়নো মই আগতেও কেতিয়াও বেআইনী কাম কৰা নাছিলোঁ এতিয়াও মই কৰা নাই আৰু ভৱিষ্যতেও মই নকৰোঁ এইখিনি কথা এইখিনি বিশ্বাস আচলতে মোৰ ওপৰত আপোনালোকে ৰাখক আৰু আৰু এটা কথা ওলাই আছে যে মোৰ কিবা গাড়ী বা মোৰ সম্পত্তি কিবা উপহাৰ পোৱা বুলি যে এইটো কথা আচলতে নহয় মোৰ যথাসামান্য যথাশক্তিৰে যি মই আৰ্জন কৰোঁ সেইখিনিৰে মই বহুত কষ্ট কৰি মোৰ গাড়ী বা মই থকা ঘৰটো মই ক্ৰয় কৰিছোঁ আৰু সেয়া লোনতে ক্ৰয় কৰিছোঁ মই সেয়া লোন এতিয়াও চলিয়ে আছে গতিকে এই বিশ্বাসটো যাতে ৰাখক আৰু মোৰ এইবিলাক যাতে বেলেগ কথাত আপোনালোকে বিশ্বাস নকৰে সেইখিনি কথাই মই অনুৰোধ কৰিব বিচাৰিছোঁ আপোনালোকক মোৰ এই ভিডিঅ'টোৰ জৰিয়তে আৰু আচলতে এই গোটেই কাৰ্যকলাপটোত মই নিজেও ভুক্তভোগী আৰু যিহেতু মই বেআইনে কাম কেতিয়াও কৰা নাই আইনৰ যিটো প্ৰক্ৰিয়া আছে যিটো প্ৰক্ৰিয়াত অনুসন্ধান চলি আছে সেই অনুসন্ধান প্ৰক্ৰিয়াটোত সকলো ক্ষেত্ৰতে মোৰ সৰ্বতো প্ৰকাৰে সহযোগিতা থাকিব বুলি মই বদ্ধপৰিকৰ যিকোনো কপাৰেচন মই লাগিলে কৰি মোৰ ফালৰ পৰা যিহেতু মই একো বেয়া কাম কৰা নাই এইখিনি সৎসাহস মোৰ আছে গতিকে সকলোৱে যাতে বেলেগ কথাত বিশ্বাস নকৰি মোৰ প্ৰতি এই বিশ্বাস আৰু মৰমকণ যাতে সদায় ৰাখে